ফ্ৰেণ্ড আজি মই এটা অৰ্ডাৰ দিছিলোঁ আপোনাৰ প্ৰজেক্টৰ BenQ MS550 মডেলৰ সেইটো আহিছে সেইটো আনবক্সিং কৰি আশা কৰোঁ ভিডিঅ'টো ভাল লাগিব মোৰ টিকিলে আগেই আনবক্সিং কৰিব গ'লেই বক্সটো খোলাই আছিল খুলি লৈছিলোঁ এতিয়া খুলি দি আছোঁ পেকিং ভালেই হৈছে এইটো মডেল BenQ MS550 মডেল এইটো ওলাই ল'ম বক্সৰ পৰা এইটো কাটি লৈছোঁ মই কি চাই লওঁ এইটো প্লাগ পিন তাৰপিছত আপোনাৰ গাইড বুক আৰু লগতে ৰিমোটৰ কাৰণে বেটাৰী দুটা দিছে তাৰপিছত এইটো কৰ্ড দিছে ইয়াত এইটো দিয়া নাই আপোনাৰ HDMI কৰ্ড দিয়া নাই এইটো আপোনাৰ UPSত CPত লগাই দিছে কৰ্ড আৰু ৰিমোটটো ক'ত গ'ল ৰিমোট এটা দিছে ৰ'ব ৰিমোটটো এইটো ৰিমোট এতিয়া মই এইটো ওলাই লওঁ ভাল পেকিং কৰি খেলাইছে এইটো প্ৰজেক্টৰটো পেকিং ভাল কৰিছে এইটো আপোনাৰ BenQ প্ৰজেক্টৰ ধুনীয়া হৈছে HDMI কৰ্ড দুটা লগোৱা আছে অডিঅ' আউটপুটো আছে তাতে কেবল লগোৱা আছে এইটো মই ষ্টাৰ্ট কৰি আপোনালোকক দেখাই আছোঁ অন কৰি দিলোঁ গ্ৰীণ লাইট জ্বলি গৈছে শব্দ এটা হৈছে এইটো মই লেপটপত কানেক্ট কৰি আছোঁ এতিয়া মোৰ হৈ গ'ল লেপটপৰ লগত কানেকশ্যন হৈ গ'ল ফ'কাছটো মই মিলাই লওঁ ৰ'ব হা মই প্লে কৰিছোঁ এইটো চাওক বঢ়িয়া ধুনীয়া অ'কে এইটো লেপটপটো মোৰ এইটো BenQ এইটো ডিছপ্লে ধুনীয়া হৈছে স্পীকাৰটো ভাল এইটো স্পীকাৰটো ভাল চাউণ্ডটো বেয়া নহয় ভাল চাউণ্ডটো বেয়া ভাল হৈছে অ'কে আশা কৰোঁ ভিডিঅ'টো ভাল আছে থেংক ইউ